নমস্কাৰ বন্ধুসকল, আমাৰ টেক প্ৰফেশ্যনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু এই ভিডিঅ'টোত কিহৰ বিষয়ে আপোনালোকক আলোচনা কৰিম নিশ্চয় থাম্বনেইলটো দেখিয়ে গম পালে। হয়, এই ভিডিঅ'টোত আপোনালোকক আজি দেখাবলৈ চেষ্টা কৰিম যে আপোনালোকৰ ৰেচন কাৰ্ডখনত আপোনালোকৰ যদি নতুনকৈ মেম্বাৰ এড কৰিছিল বা আপোনাৰ ৰেচন কাৰ্ডখনত ফেমিলিৰ কোনকেইজন মেম্বাৰ অন্তৰ্ভুক্ত হৈ আছে, আপোনালোকে আপোনালোকৰ মোবাইলৰ জৰিয়তে এই এটা নতুন লিষ্ট আহিছে, সেই নতুন লিষ্টটো ডাউনলোড কৰি চাব পাৰিব। অৰ্থাৎ আপোনাৰ লগতে আপোনালোকৰ গাঁৱৰ বা আপোনালোকৰ ডিষ্ট্ৰিক্টৰ সকলোখিনিৰ ৰেচন কাৰ্ডত কাৰ পৰিয়ালৰ কিমানজন সদস্য অন্তৰ্ভুক্ত হৈ আছে সকলোখিনি দুই মিনিটৰ ভিতৰত মোবাইলত চাব পাৰিব। আৰু কেনেকৈ চাব পাৰিব এই সকলোখিনি দেখাবলৈ চেষ্টা কৰিম। এতিয়া চাওক, আপোনালোকৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি মোৰ ডেছক্ৰিপশ্যনত এটা লিংক দিম, সেই লিংকটোত আপোনালোকে ক্লিক কৰি দিব। লিংকটোত ক্লিক কৰি দিয়াৰ লগে লগে এনছাপৰ্টৰ এই অফিচিয়েল ৱেবছাইটটো অ'পেন হ'ব, ঠিক আছে। ইয়াত আপোনালোকে অলপ তললৈ যাব আৰু তলত গৈ আপোনালোকে দেখিছে ভিলেজ ৱাইজ ৰেচন কাৰ্ড উইথ ফেমিলি মেম্বাৰ ডিটেইলছ, এই অপশ্যনটোৰ তলত থকা যিটো ক্লিক হেয়াৰ টু ডাউনলোড ৰেচন কাৰ্ড, ইয়াত আপোনালোকে যদি ক্লিক কৰি দিয়ে তেতিয়াহ'লে আপোনালোকক এনেকুৱা এটা পেজ আপোনালোকৰ মোবাইলত অ'পেন হ'ব, ঠিক আছে। দেখিছে আপোনালোকে এইটোত আপোনালোকে ষ্টেট আসাম ছিলেক্ট কৰিব, আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিব, ঠিক আছে। মই এটা চেক কৰি দেখাই দিছোঁ, ডিষ্ট্ৰিক্ট ছিলেক্ট কৰাৰ পিছত আপোনালোকে তলত থকা যিটো ছিলেক্ট চাব ডিভিজন আপোনালোকৰ যি হয় আপোনালোকে তাত ছিলেক্ট কৰিব, ঠিক আছে। তাৰপিছত আপোনালোকৰ চাৰ্কুলটো ছিলেক্ট কৰিব, ছিলেক্ট কৰাৰ পিছত আপোনালোকৰ গাঁওখনটো ছিলেক্ট কৰিব, ঠিক আছে। মই যিকোনো এখন গাঁও ইয়াত ছিলেক্ট কৰি আপোনালোকক দেখাই দিছোঁ। এনেদৰে আপোনালোকে নিজৰ গাঁওখন ছিলেক্ট কৰিব। ছিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াৰ কাষত যিটো অপশ্যন আছে ভিউ ৰিপৰ্ট, এই ভিউ ৰিপৰ্টটোত আপোনালোকে ক্লিক কৰি দিব, ঠিক আছে। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ গাঁওখনত যিখিনি ব্যক্তি আছে, অৰ্থাৎ আপোনালোকৰ গাঁওখনত থকা সকলোখিনি ব্যক্তিৰ ৰেচন কাৰ্ড নম্বৰসমূহ ইয়াত আহি যাব, ঠিক আছে। এনেধৰণে আপোনালোকে কোনটো পৰিয়ালৰ কিমানকেইজন সদস্য নতুনকৈ ৰেচন কাৰ্ডত অন্তৰ্ভুক্ত হৈছে বা আপোনাৰ পৰিয়ালৰ কাৰোবাক যদি অন্তৰ্ভুক্ত কৰিছিলে আপোনালোকৰ ৰেচন কাৰ্ডখনত এই নতুনকৈ অহা লিষ্টখনৰ জৰিয়তে অন্তৰ্ভুক্ত হ'ল নাই আপোনালোকে চাব পাৰিব। যদি আপোনালোকে এই ফাইলটো PDF আকাৰে আপোনালোকে ডাউনলোড কৰিব বিচাৰে, আপোনালোকে দেখিছে এটা অপশ্যন আহিব ইয়াত, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেধৰণে আহিব, তলত যিটো ইয়াত 3 নম্বৰৰ অপশ্যন PDF বুলি আহিব, PDFটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে ফাইলটো ডাউনলোড কৰিব, ডাউনলোড কৰাৰ পিছত আপোনালোকে অ'পেন কৰি ভালদৰে চাব পাৰিব, ঠিক আছে। এনেদৰে আপোনালোকে অ'পেন কৰিব, অ'পেন কৰাৰ লগে লগে আপোনালোকৰ গাঁওখনৰ কোনকেইজন ব্যক্তিৰ ৰেচন কাৰ্ড আছে, কোনজন ব্যক্তিৰ পৰিয়ালত কিমান সদস্য অন্তৰ্ভুক্ত হৈছে নতুনকৈ অহা লিষ্টখনত সকলোখিনি চাব পাৰিব। এনেধৰণে আপোনালোকে মোবাইলৰ জৰিয়তে 2 মিনিটৰ ভিতৰত চাব পাৰিব। ছ' এনেধৰণে আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ ভিডিঅ'টোৰ জৰিয়তে। ভাল পালে যদি লাইক কৰি দিয়ক, শ্বেয়াৰ কৰক, লগতে চেনেলত যদি নতুনকৈ আহিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব। ঠিক আছে, আকৌ এটা বেলেগ ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে জয় অসম।